চতুৰ্থ বৰ্গ বা গ্ৰেড ফ'ৰৰ চাকৰিৰ ক্ষেত্ৰত হ'বলগা যি ইণ্টাৰভিউ আৰু নিযুক্তি প্ৰক্ৰিয়া, এই সম্পৰ্কে কেইটামান দৰকাৰী কথা এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, বহুকেইটা ইনফৰ্মেশ্যন গম পাব। বহুতে আমাক গ্ৰেড ফ'ৰৰ নিযুক্তি আৰু ইণ্টাৰভিউ সম্পৰ্কে বিভিন্ন প্ৰশ্ন সুধি আছে। বহুতৰ এপ্লাই কৰিবৰ সময়ত কিছু ভুল হৈ গৈছিলে, সেইখিনি কি হ'ব সেইখিনিও সুধি আছে, আৰু বহুতৰ যি ডিগ্ৰী পাছ কৰা সেই কথাখিনিও সুধি আছে। আৰু একাংশ প্ৰাৰ্থীয়ে এপ্লাই কৰিবৰ সময়ত ডিগ্ৰী পাছ কৰা নাছিলে, কিন্তু পৰৱৰ্তী সময়ত তেওঁলোকে পাছ কৰিছে, তেওঁলোকৰ কি হ'ব এইখিনি কথাও সুধিছে, আৰু ইণ্টাৰভিউত কি কি হ'ব পাৰে বা কেনেধৰণে সাজু হৈ যাব লাগিব এইখিনি কথা আমাক সুধিছে। মই আপোনালোকৰ সহায়ৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। ভিডিঅ'টোৰ কথাখিনি শুনিলে নিশ্চয় আপুনি উপকৃত হ'ব পাৰিব। এতিয়া কথা হ'ল যে গ্ৰেড ফ'ৰৰ যি নিযুক্তি প্ৰক্ৰিয়া, সেই নিযুক্তি প্ৰক্ৰিয়াটো আপোনালোকে গম পাইছে যে ইণ্টাৰভিউ হ'ব অহা ডিচেম্বৰ মাহত। গতিকে ডিচেম্বৰ মাহ হ'বলৈ আৰু বেছিদিন নাই, ডিচেম্বৰ মাহৰ অলপ সোনকালতে মানে ইণ্টাৰভিউখিনি হ'ব বুলি আমি জানিছোঁ। এতিয়া ইণ্টাৰভিউত 5 নম্বৰ ৰখা হৈছে, আৰু ইণ্টাৰভিউত আচলতে কি কি হ'ব সেই গোটেই কথাখিনি এই মুহূৰ্তত সবিশেষ কৈ দিব পৰা হোৱা নাই, যদিও সম্ভাৱ্য কি কি কথা আছে মই আপোনালোকৰ লগত আলোচনা কৰিম। এতিয়া কথা হ'ল যে ইণ্টাৰভিউ যিটো মাৰ্ক, এই 5 নম্বৰৰ ভিতৰত আপুনি কিমান নম্বৰ পায় সেই কথাখিনি খুব নিৰ্ভৰ কৰিব। আৰু আপুনি আগতে যিটো ৰিটেন পৰীক্ষা হৈ গৈছিলে, এই ৰিটেন পৰীক্ষা যে 21 আগষ্ট হৈছিলে আৰু তাৰ ৰিজাল্ট 18 অক্টোবৰৰ দিনাখন ঘোষণা কৰিলে, গতিকে এইখিনিত আপোনালোকৰ সম্ভাৱ্য কি হ'ব পাৰে, মানে আপোনালোকৰ ইণ্টাৰভিউত কি কি হ'ব পাৰে মই সেই বিষয়ে কৈছোঁ। সেইটো হৈছে যে যিহেতু গ্ৰেড ফ'ৰৰ গোটেই নিযুক্তি প্ৰক্ৰিয়াটোত 3টা পৰ্যায় আছে, এটাত চাকৰিৰ দৰমহা 3900 আৰু এটা পৰ্যায়ত আছে 4200, এটাত হ'ল 4400, এইটো গ্ৰেড পে, এইটো টোটেল দৰমহা নহয়, মই পৃথক এটা ভিডিঅ'ত সবিশেষ কৈছিলোঁ। এতিয়া এই যে তিনিটা পৰ্যায়ত আচলতে দৰমহাটো বেলেগ বেলেগ হ'ব, 3900ত অলপ কম হ'ব, 4200 গ্ৰেড পেত অলপ বেছি হ'ব, আৰু 4400ত তাতকৈও বেছি হ'ব। আৰু বেছিভাগ চাকৰি কিন্তু অষ্টম পৰ্যায়লৈকে যিটো কেটেগৰী 1ত আছিলে, ৰিড আপ টু ক্লাছ 8 বা 8 পাছ লাগিব, 8লৈকে পঢ়িলেই নহ'ব আচলতে। ইয়াত ৰিড আপ টু বুলি আছে যদিও আচলতে ক্লাছ 8 পাছ কৰিলেহে গ্ৰেড 4ৰ চাকৰি দিয়ে, 8 পাছ নকৰিলে নিদিয়ে। 9635টা চাকৰি তাত আছে বেছিকৈ, আৰু তাৰ ধৰি লওক আধামান চাকৰি আছে মেট্ৰিক পৰ্যায়টোত, এই টোটেল 14281টা। এতিয়া যিহেতু আপোনাৰ 8 পৰ্যায়টোত বেছি আছে, এতিয়া 8 পৰ্যায়ৰ লগত কম্পিটিশ্যনটো 8 পৰ্যায়ে হ'ব, আৰু মেট্ৰিক পৰ্যায়ৰ লগত মেট্ৰিক পৰ্যায় হ'ব, কিন্তু আপোনাক এখন মেৰিট লিষ্ট প্ৰস্তুত কৰিব আৰু এটা কাউন্সিলিং হ'ব, আপুনি আচলতে কোনটো পোষ্টৰ কাৰণে উপযোগী। এতিয়া বিভিন্ন ধৰণৰ ইয়াতে চাকৰি আছে, এতিয়া ধৰি লওক আপুনি লখিমপুৰ জিলাৰ ইণ্টাৰভিউটো লখিমপুৰতে হ'ব, আৰু লখিমপুৰ জিলাত যিখিনি খালী পোষ্ট আছে সেইখিনি লখিমপুৰৰ কেণ্ডিডেটকে নিযুক্তি দিবলৈ পৰাপক্ষত চেষ্টা কৰিব, কিন্তু কেইটামান পোষ্টত হয়তো অন্য জিলাৰ মানুহো পাব পাৰে যদিহে তাত তেনেধৰণৰ কেণ্ডিডেট নোলায়। কিছুমান পোষ্টৰ কাৰণে কিছুমান লোক উপযোগী নহয়, ধৰি লওক কোনোবা এখন ধৰি লওক যিটো আমাৰ জল পৰিবহণ বিভাগৰ কিবা নাও এখনৰ কাৰণে মানুহ দৰকাৰ, সকলো মানুহ তাৰ কাৰণে উপযোগী নহ'ব, গতিকে ইণ্টাৰভিউ এটাৰ যোগেদি তাক নিৰ্বাচন কৰিব লাগিব। সেই পোষ্টখিনি সুধি তেওঁলোকত এটা নিশ্চিত হ'ব লাগিব যে সেইজন কিহৰ কাৰণে উপযোগী। গতিকে যিখন বোৰ্ড গঠন কৰিব সেই বোৰ্ডখনত আচলতে বিভিন্ন বিভাগৰ মানুহ থাকিব। এতিয়া বহুতে ভাবি আছে যে অন্ততঃ তাত 5জনমান মানুহ থাকিব, 5জনমান মানুহে বিভিন্ন প্ৰশ্ন সুধিব আৰু প্ৰশ্নকেইটাৰ ওপৰত ভিত্তি কৰিয়ে আচলতে তেওঁলোকক মেইল লিষ্ট বনাব। প্ৰকৃততে বিভিন্ন ডিপাৰ্টমেণ্টৰ অলপ এক্সপাৰ্ট লোক সেই ইণ্টাৰভিউ বোৰ্ডত ৰাখিব, সেই মানুহজনক চাব যে কোনটো বিভাগৰ কাৰণে উপযোগী। আপোনালোকক মই স্ক্ৰীণত দেখুৱাইছোঁ যে ক্লাছ 8 পৰ্যায়লৈকে কেনেকুৱা চাকৰি আছে। এতিয়া চাকৰিৰ কাৰণেতো সকলো মানুহ উপযোগী নহ'ব, সকলো চাকৰিৰ কাৰণে সকলো মানুহ উপযোগী নহয়, গতিকে কেণ্ডিডেটজন আচলতে কি চাকৰিৰ কাৰণে আগ্ৰহী
এইখিনিও কথাও তাতে বিবেচনা কৰিব। কোনোবা এজন কেণ্ডিডেটক হয়তো সুধিব যে তেওঁ ফুড গ্ৰেডৰ কোনো কোন বিভাগৰ কাৰণে তেওঁ আগ্ৰহী, তেওঁ যদি কয় যে মই ভেটেনেৰি বিভাগৰ কাৰণে আগ্ৰহী, তেতিয়া ভেটেনেৰি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা তেওঁক চাব, ভেটেনেৰি ডিপাৰ্টমেণ্টৰ এক্সপাৰ্টে সেই ইণ্টাৰভিউ বৰ্ডত তেওঁ সোধপোছ কৰিব সেইজন আচলতে ভেটেনেৰি ডিপাৰ্টমেণ্টৰ যিটো পোষ্টৰ কাৰণে তেওঁলোকক খালী আছে সেই ডিষ্ট্ৰিক্টত সেইজন কেণ্ডিডেট উপযোগী হয়নে নহয় কিছু তেনেধৰণৰ প্ৰশ্ন সুধি পেলাই নিৰ্বাচন কৰিব। বুজি পাইছে কথাটো? এতিয়া যিহেতু ইয়াতে চাকৰিৰ পৰ্যায়বোৰ বেলেগ বেলেগ, এতিয়া এল পি ইউ পি চাকৰি নহয় যে এল পি টিচাৰ বুলি ক'লে সকলো এল পি টিচাৰ একেই, আপাৰ প্ৰাইমেৰী বুলি ক'লে একেই, এনেধৰণৰ কথা নাই, আৰু তাত বাৰু ইণ্টাৰভিউ কথাই নাই। কিন্তু এই চাকৰিটো যিহেতু ইয়াতে এটা কাউন্সিলিঙৰ প্ৰয়োজন হ'ব বা ইণ্টাৰভিউ বৰ্ডৰ এটা নিৰ্বাচন কৰিবলৈ কিছুমান বিশেষ ধৰণৰ বিশেষজ্ঞ লোকে আচলতে নিৰ্বাচন কৰিব লাগিব সেই পৰ্যায়ৰ লোকৰ কাৰণে। আমি ইয়াতে চাকৰিখিনি গোটেই অনুসন্ধান কৰি দেখিছোঁ ইয়াতে চাকৰিৰ পৰ্যায়বিলাক, আমি কিছুমান চাকৰিৰ কথা আগতে শুনাই নাছিলোঁ, হয়তো আপোনালোকেও শুনাই নাই, এনেধৰণৰ কিছুমান পোষ্টত এপইণ্টমেণ্ট হ'ব এইবাৰ গ্ৰেড ফ'ৰৰ, যে তেনেকুৱা চাকৰি বহুখিনি আপোনালোকে শুনাই নাই। গতিকে সেই ডিপাৰ্টমেণ্টৰ, এতিয়া ধৰি লওক লখিমপুৰ জিলাত কি কি পোষ্ট আছে, ধৰি লওক লখিমপুৰ জিলাত চাকৰি খালী আছে 1000টা, 1000টা গ্ৰেড ফ'ৰ চাকৰি খালী হৈ আছে, আৰু সেই 1000টাত এপইণ্টমেণ্ট দিবলৈ যাওঁতে ভেটেনেৰি বিভাগত আছে ধৰি লওক কিমানটা, 100টা আছে, কোনোবা এটা বিভাগত 20টা আছে। গতিকে সেই বিভাগৰ কাৰণে তেওঁলোকক বাছিব, আৰু কথাটো এনেধৰণৰ হ'ব যে ভেটেনেৰি ডিপাৰ্টমেণ্টৰ কাৰণে ধৰি লওক তাতে কাউন্সেলিঙত 50জন ওলালে, কিন্তু পোষ্ট আছিলে ধৰি লওক 20টাহে, গতিকে 50জনকতো দিব নোৱাৰিব। গতিকে তেতিয়া ৰিটেন এক্সাম আৰু ইণ্টাৰভিউ মাৰ্কখিনিৰ ওপৰত ভিত্তি কৰি তেওঁলোকক নিৰ্বাচন কৰিব, আৰু যাক যিটো পোষ্টৰ কাৰণে আচলতে উপযোগী বুলি ভাবে তেওঁ সেই বিভাগৰ কথাখিনি সোধাৰ মানে সম্ভাৱনা আছে। সকলোকে একেধৰণৰ প্ৰশ্ন সুধিব বুলি আমি ভবা নাই, যে এনেধৰণৰ নহয় যে সকলো প্ৰাৰ্থীকে কোনো নিৰ্দিষ্ট প্ৰশ্ন 10টা বা 5টা সুধিব, তেনেকৈয়ে তেওঁলোকক 5 নম্বৰৰ ভিতৰত নম্বৰ দিব, তেনে পৰ্যায় নহয়। এই যিটো ইণ্টাৰভিউ হ'ব সেইটো আচলতে কাউন্সেলিং টাইপৰ, আৰু তাতে ভেৰিফিকেশ্যনো হ'ব, হয়তো কোনোবা গ্ৰেজুৱেট কেণ্ডিডেটো থাকিব, গ্ৰেজুৱেট কেণ্ডিডেটসকলকো হয়তো তাতে নাকচ কৰিবলৈ চেষ্টা কৰিব। আমাৰ আগৰ ভিডিঅ'ত কৈছিলোঁ যে কোনোবা গ্ৰেজুৱেট কেণ্ডিডেটে যদি ভুল তথ্য দি ফোৰ্থ গ্ৰেডত উত্তীৰ্ণ হৈছে তেওঁলোকৰ কিন্তু বিপদ অনিবাৰ্য, বিপদ আহিবই, কাৰণ তেওঁ কাইলৈ চাকৰি পোৱাৰ পিছত তেওঁ ভাবিব হয়তো যে মই চাকৰিটো পালোঁ, এতিয়ানো মোক কেনেকৈ গম পাব, মই এক্সেঞ্জ অফিচত মই হায়াৰ ছেকেণ্ডেৰী পাছ বুলিয়ে ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ। কিন্তু তেওঁ চাকৰিটো পাই যোৱাৰ পাছত ভৱিষ্যতৰ দিনবিলাকত হয়তো পুলিচ ভেৰিফিকেশ্যন দিব পাৰে, এনে এটা কথা আলোচনা চলি আছে। আপোনাৰ পঞ্চায়তত ধৰিলোঁ 30জনে চাকৰি পালে, গতিকে 30জন মানুহক পুলিচ ভেৰিফিকেশ্যন কৰিবলৈ ইমান এটা অসুবিধা নহয়। তাৰ উপৰিও সেই কেণ্ডিডেটজনৰ গাঁৱৰ মানুহ বা সেই এলেকাৰ তেওঁ সমনীয়া মানুহ যিসকলে একেলগে বি এ পাছ কৰিছিলে বা তেওঁ গম পায় যে এজন গ্ৰেজুৱেট, গতিকে তেনেধৰণৰ যিকোনো লোকে ছ'চিয়েল মিডিয়াত এটা ইনফৰ্মেশ্যন দি দিয়াৰ লগে লগে তেওঁ ধৰা পৰি যাব, আৰু চাকৰি পোৱাৰ পিছতে তেওঁ চাকৰি পোৱা নিলম্বিত হ'ব, লগতে আইনৰ দোষত পৰিব। এনেকুৱা কিছুমান কথা আছে, মই আগৰ ভিডিঅ'ত এইবোৰ কথা কৈছিলোঁ। তাৰপাছতো যদি কোনোবাই মৰহাস কৰি চাকৰিটো লয় তেওঁ নিজৰ কথা, কাৰণ এতিয়া সময়টোত অলপ বেকাবেকি হ'লেই চাকৰি পোৱাৰ পাছতো চাকৰি যোৱাৰ সম্ভাৱনা থাকিব, গতিকে নিজৰ বিপদটো নিজৰ ৰিস্কত থাকিব। আৰু আমাৰ ফালৰ পৰা আমি আপোনালোকৰ আচলতে অপকাৰৰ কাৰণে নহয়, যাতে ভৱিষ্যতে বিপদ নহওক সেইকাৰণেহে এইবোৰ কথা কৈছোঁ। এতিয়া ইণ্টাৰভিউলৈ যাওঁতে আপোনালোকক মই ক'লোঁ যে আপোনালোকে এই যিটো মই ভিডিঅ'বিলাকত দেখুৱাই আছোঁ, মই এটা ভিডিঅ'ত গ্ৰেড ফ'ৰৰ কি কি চাকৰি আছে মই গোটেইখিনি কথা কৈছিলোঁ, সেই ভিডিঅ'টো আপোনালোকে চাব। আপুনি কোনটো চাকৰিৰ কাৰণে উপযোগী হয়, কোনটো বিভাগৰ কাৰণে, আপুনি নিজেই এটা ছিলেক্ট কৰিব। হয়তো এটা নহ'ব পাৰে, আপুনি বোলে মই যিকোনো ডিপাৰ্টমেণ্ট হ'লেই চাকৰি কৰিব পাৰিম, তেতিয়াহ'লে আপুনি সেই আটাইকেইটা ডিপাৰ্টমেণ্টৰ বিষয়ে কিছু কথা এতিয়া অধ্যয়ন কৰি থাকক। এই নৱেম্বৰ মাহটোত আপুনি অধ্যয়ন কৰি থাকক, আৰু আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখনৰ বিষয়ে কিছু কথা জানি থাকক, নিজৰ ডিষ্ট্ৰিক্টৰ কথা কিছু সুধিব পাৰে, বা আপোনাক যদি ইৰিগেশ্যন ডিপাৰ্টমেণ্টত চাকৰি লাগে ইৰিগেশ্যনৰ কিছু কথা হয়তো সুধিব পাৰে,
যদি আপুনি ভেটেনেৰি বিভাগৰ চাকৰি ল'ব বিচাৰে, ফ'ৰ্থ গ্ৰেডেই হওক, কিন্তু ভেটেনেৰি ডিপাৰ্টমেণ্টৰ কিছু কথা সুধিব পাৰে আপোনাক। গতিকে আপোনাৰ লগত এটা কাউন্সিলিং হ'ব, আপুনি কোনটো পোষ্টৰ কাৰণে, কোন ডিপাৰ্টমেণ্টৰ পোষ্টৰ কাৰণে আগ্ৰহী ক'ব লাগিব। আপুনি হয়তো তিনি চাৰিটা বিভাগৰ নামো ক'ব পাৰে, তেতিয়া আটাইকেইটা বিভাগৰ কাৰণে আপুনি ক'ব লাগিব আপোনাৰ সেইখিনি জ্ঞান আছে নে নাই। সেইখিনি এক্সপাৰ্ট কমিটিয়ে আপোনাক চাব যে আপুনি সেই ডিপাৰ্টমেণ্টৰ গ্ৰেড ফ'ৰ পোষ্টৰ কাৰণে উপযোগী হয়নে নহয়, সেইখিনিৰ ওপৰত ভিত্তি কৰিব। আৰু এটা কথা কওঁ, আপোনালোকৰ হয়তো বহুতৰ এইটো কথা হৈছে যে ডকুমেণ্টছত কিছু প্ৰব্লেম আছিলে, এপ্লাই কৰোঁতে হয়তো কাৰোবাৰ ভুল আছিলে। এই যিবিলাক কথা আছে, এটা হ'ল যে আপোনালোকৰ চাৰ্টিফিকেট মাৰ্কশ্বিটত কিবা যদি নামৰ প্ৰব্লেম আছে, তেতিয়া কোড এফিডেভিট এটা কৰি ৰাখিব, তেতিয়া সুবিধা হ'ব। আৰু যদিহে এপ্লাই কৰোঁতে ভুল হৈছে, তেতিয়াহ'লে আপোনালোকে ইণ্টাৰভিউ সময়ত সেইখিনি আপোনালোকে শুধৰাই ল'ব পাৰিব। কিবা এটা আপোনালোকৰ এক্স ছাৰ্ভিচমেণ্ট দিলে ভুলক ক্ৰমে এপ্লাই কৰোঁতে, এই টেকনিকেল ইৰৰবিলাক কিন্তু আপোনালোকৰ ছল্ভ হোৱাৰ সম্ভাৱনা আছে, বুজি পাইছে? তাৰপিছত মই এই ভিডিঅ'টো সামগ্ৰিকভাৱে ক'লোঁ যে আপুনি ইণ্টাৰভিউলৈ কেনেকৈ সাজু হৈ যাব, নিযুক্তি কেনেধৰণে হ'ব, তাৰপাছতে এখন মেইল লিষ্ট প্ৰকাশ পাব, ইণ্টাৰভিউ হৈ যোৱাৰ পিছত মেইল লিষ্টৰ ওপৰত ভিত্তি কৰি কিমান নাকচ হ'ল সেইখিনি চাই, আৰু মেৰিটৰ ওপৰত ভিত্তি কৰি পেলাই এপইণ্টমেণ্টবোৰ হ'ব। ধৰি লওক একেবিধ পোষ্টৰ কাৰণেই লাইব্ৰেৰী বিয়েৰাৰ পোষ্টৰ কাৰণে ধৰি লওক আপোনাৰ ডিষ্ট্ৰিক্টত পোষ্ট আছিলে 10টা, তাত কেণ্ডিডেট ওলালে 15জন, মানে সেইটো কাৰণে আগ্ৰহী, গতিকে মেৰিটত ছিলেক্ট কৰিব সেই 10জন কেণ্ডিডেট। এনেধৰণে এটা পৰিকল্পনা প্ৰস্তুত কৰি আছে, কাৰণ ইয়াতে গ্ৰেড ফ'ৰ বুলি কওঁতে ইয়াতে বিভিন্ন পৰ্যায় আছে। আৰু এটা কথা ঠিক যে যাৰ মেৰিট ভাল তেওঁলোকে অলপ বেছি দৰমহাৰ চাকৰিটো পাব, মানে গ্ৰেড ফ'ৰতে তিনিটা পৰ্যায় গম পালে, আৰু মানে গ্ৰেড পে'টো অলপ বেছি পোৱা আৰু, কেইশমান টকা বেছিকৈ পাব। গতিকে যাৰ মেৰিট ভাল, যাৰ ৰিটেনত নম্বৰ বেছি পাইছে, ইণ্টাৰভিউত অলপ বেছি নম্বৰ পাইছে, তেওঁলোকে তাৰ কাৰণে নিৰ্বাচন হ'ব, বুজি পাইছে? আৰু এইখিনিতে মই আকৌ এবাৰ দোহাৰি দিছোঁ যে ক্লাছ 8 পৰ্যায়ৰ মানে 8 পাছৰ কাৰণে যিখন পেপাৰ আছিল তাতো তিনিটা পৰ্যায় আছে গ্ৰেড পে', আৰু মেট্ৰিক পৰ্যায়ৰ যিখন পেপাৰ আছিল তাতো আছে তিনিটা পৰ্যায়ৰ গ্ৰেড পে'। এইটো কথা নহয় যে 8 পাছৰ পৰীক্ষাটোৰ কাৰণে দৰমহা কম হ'ব আৰু মেট্ৰিক পাছত দৰমহা বেছি হ'ব, সেইটো নহয়। তাৰমানে আপুনি যিটো কেটেগৰীত পৰীক্ষা দিছিলে তাত আপুনি মেৰিটত যদি আহে, একদম মেৰিট বুজি পাইছে, মানে লিষ্টত যদি একদম টপত আহে, তেতিয়াহ'লে আপুনি প্ৰথম বেছি গ্ৰেড পে'ৰ চাকৰিটো পাব। এইখিনি কথা ক'লোঁ, মই ভাবোঁ আপোনালোকৰ মনত খুদুৱাই থকা বহু প্ৰশ্নৰ উত্তৰ আজি পাই গৈছে। ইয়াৰ পাছতো আপোনাৰ মনত নানা প্ৰশ্ন আহিব পাৰে। আপোনালোকৰ সহায়ৰ কাৰণে কুমাৰ বসন্ত আসাম ইউটিউব চেনেলে ধাৰাবাহিক ভিডিঅ' প্ৰস্তুত কৰি আছে। আপুনি কমেণ্ট ছেকশ্যনত লিখিব, আপোনালোকক সোনকালে সেই প্ৰশ্নসমূহৰ উত্তৰ দি মই আকৌ ভিডিঅ' প্ৰস্তুত কৰিম। আজিলৈ সামৰিছোঁ, ধন্যবাদ, জয় অসম।